নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 31 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শিক্ষাগত অৰ্হতাক লৈ প্ৰশ্ন কৰি এবাৰ জৰিমনা ভৰিব লগা হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে গুজৰাট উচ্চ ন্যায়ালয়ে 25,000 টকাৰ জৰিমনা বিহিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো নৰেন্দ্ৰ মোদীৰ শিক্ষাক লৈ আৰটিআই কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে যাৰ বাবে এতিয়া কেজৰিৱালক জৰিমনা বিহিছে আদালতে কেজৰিৱালৰ আবেদন কোনো পধ্য গ্ৰহণযোগ্য নহয় বুলি মন্তব্য কৰিছে গুজৰাট উচ্চ ন্যায়ালয়ে গুজৰাট উচ্চ ন্যায়ালয়ে কৈছে জনতাৰ স্বাৰ্থত নহয় ৰাজনীতিৰ স্বাৰ্থতহে আবেদন কৰিছিল কেজৰিৱালে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হাৰে হিমজুৱে কংগ্ৰেছী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই মন্তব্য কংগ্ৰেছক এতিয়াও আমাৰ দল বুলি কয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইকাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লৈ এই মন্তব্য কৰিছে ভূপেন বৰাই ভূপেন বৰাই কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হাৰে হিমুজুৱে কংগ্ৰেছী এই মুহূৰ্তত জনাইছো আন এটা গুৰুত্বপূৰ্ণ খবৰ ঘোষ লৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে এইবাৰ লাথ মণ্ডল বাইদেউ ঘোষ লোৱাৰ ক্ষেত্ৰত লাথ মণ্ডল পদবীৰ মৰ্যাদা পুনৰ সানি ৰাজ্য চৰকাৰৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে আৰু এগৰাকী লাথ মণ্ডল কামৰূপৰ কমলপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত লাথ মণ্ডলগৰাকী গীতাঞ্জলি ডেকা দাস তথ্য অনুসৰি এগৰাকী ব্যক্তিৰ পৰা তেওঁ মাটি বিক্ৰীৰ অনুমতি প্ৰদানৰ বাবে উৎকোচ বিচাৰিছিল আৰু ব্যক্তিগৰাকীয়ে দুৰ্নীতি নিবাৰক শাখাৰ সৈতে যোগাযোগ কৰিছিল আৰু তাৰ পাছতেই এবাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে এইগৰাকী লাথ মণ্ডল পৰৱৰ্তী খবৰটো হৈছে ইন্দোৰৰ মন্দিৰৰ দুৰ্ঘটনাত তীৰ্থযাত্ৰীৰ মৃত্যুৰ সংখ্যা 35 জনলৈ বৃদ্ধি পাইছে এতিয়াও চলি আছে উদ্ধাৰ অভিযান বৃহস্পতিবাৰে ৰাম নৱমী উপলক্ষে মধ্যপ্ৰদেশৰ ইন্দোৰৰ ভালেশ্বৰ মহাদেৱ মন্দিৰত বহু ভক্তই ভিৰ কৰিছিল মন্দিৰ চৌহদত থকা এটা কুঁৱাৰ ছাদত বহু তীৰ্থযাত্ৰী সমবেত হৈছিল আৰু কুঁৱাৰ ছাদখনত অতি পুৰণি হোৱাৰ বাবে বুজা ৰাখিব নোৱাৰি তীৰ্থযাত্ৰীৰ সৈতে ভাঙি পৰে বহু তীৰ্থযাত্ৰী 50 ফুট তললৈ কুঁৱাটোত পৰি যায় আজি পুৱা এই ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা 35 জনলৈ বৃদ্ধি পাইছে 14 জন লোকক উদ্ধাৰ কৰা হৈছে এজন এতিয়াও সন্ধানহীন হৈ আছে প্ৰাথমিক চিকিৎসাৰ অন্তত 2 জন লোকক যাবলৈ দিয়া হয় এতিয়াও উদ্ধাৰৰ কাম চলি আছে আৰু এই ঘটনাক লৈ ক্ষোভ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মৃতকৰ পৰিয়ালক প্ৰধানমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা 2 লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰাৰ কথাও ঘোষণা কৰিছে আন এটা খবৰ হৈছে মুখামুখি সংঘৰ্ষত বিধ্বস্ত হৈছে আমেৰিকাৰ 2খন সামৰিক হেলিকপ্টাৰ নিহত হৈছে 9 জনকৈ লোক আমেৰিকাৰ কেণ্টাকিত প্ৰশিক্ষণৰ সময়ত দেশৰ সেনাৰ 2খন হেলিকপ্টাৰৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু ইয়াত কমেও 9 জন লোকৰ মৃত্যু হয় বুধবাৰে নিশা প্ৰায় 9 বজাত এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি নিশ্চিত কৰিছে সামৰিক বাহিনীৰ স্থানীয় ইউনিটে পৰৱৰ্তী খবৰটো হৈছে এইবাৰ গৃহৰাজ্য গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে এইবাৰ মোদী হাতাও দেশ বাচাও পোষ্টাৰ লগোৱাৰ বাবে 8 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লীৰ পিছত এইবাৰ নিজৰ গৃহ ৰাজ্যতে আপত্তিজনক মন্তব্যৰ লক্ষ্য হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গুজৰাটৰ আহমেদাবাদত মোদী বিৰোধী পোষ্টাৰক লৈ তোলপাৰ এই সন্দৰ্ভত ইতিমধ্যে 8 জনকৈ লোকক অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে শেহতীয়াকৈ আম আদমী পাৰ্টীয়ে মোদীৰ বিৰুদ্ধে দেশজোৰা অভিযান আৰম্ভ কৰিছে আৰু তাৰ পিছতে আহমেদাবাদৰ বিভিন্ন অঞ্চলত মোদী হাতাও দেশ বাচাও পোষ্টাৰ পোৱা গ'ল এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ সংখ্যালঘু ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা বৃহৎ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই প্ৰতিজন সংখ্যালঘু ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব চৰকাৰী ধন কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ঘোষণা কৰিছে প্ৰতিজন সংখ্যালঘু ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব চৰকাৰী ধন 4,000 টকালৈ জলপানী লাভ কৰিব সংখ্যালঘু ছাত্ৰ ছাত্ৰীয়ে এক ডাঙৰ খবৰ জনাইছো সংখ্যালঘু ছাত্ৰ ছাত্ৰীলৈ এটা সুখবৰ প্ৰেৰণ কৰিছে হিমন্ত বিশ্ব শৰ্মাই হাইস্কুলত অধ্যয়নৰত সংখ্যালঘুৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 2,000 টকা
যি সকল ছাত্র-ছাত্রী ডিগ্রী আৰু স্নাতকোত্তৰত অধ্যয়ন কৰি আছে তেওঁ লোকে লাভ কৰিব 4000 কোটি টকা আজি 26225 গৰাকী সংখ্যালুকু শিক্ষাৰ্থী চৰকাৰে প্ৰদান কৰিছে জলপানী পৰৱৰ্তী খবৰটো হৈছে বাল্য বিবাহক লৈ পুনৰবাৰ কঠোৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই কিছু সময় পূৰ্বে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সংবাদ মাধ্যমৰ আগত কৈছে যে মুখ্যমন্ত্রী হৈ থকালৈকে বাল্য বিবাহত মই সন্মতি নজনাও ক্লাছ 9ৰ ছোৱালী মাতৃ হ'ব নালাগে ছাত্রী হ'ব লাগে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই পুনৰবাৰ বাল্য বিবাহক লৈ কঠোৰ মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা যেতিয়ালৈকে মুখ্যমন্ত্রী হৈ থাকিব অসমত এটাও বাল্য বিবাহত সন্মতি নজনাব আৰু মুখ্যমন্ত্রী থকালৈকে অসমত নচলিব বাল্য বিবাহ আন এটা খবৰ হৈছে দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে আজি সৰব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে মোৰ বিৰুদ্ধে এটা কেস উলিয়াই দেখুৱাক অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালক এবাৰ প্ৰত্যাহ্বান জনাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই শর্মাই লগতে কৈছে অসমত আহি দুর্নীতি কৰা বুলি মোৰ বিৰুদ্ধে কলেই মই মানহানিৰ গোচৰ তৰিম দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে পৰৱৰ্তী খবৰটো হৈছে এনআৰচিৰ প্ৰাক্তন সমন্বয়ক IS প্ৰতীক হাজেলা পুনৰ যোগদান কৰিব অসমত এক ব্ৰেকিং নিউজ জনাই আছো বৰ্তমান মধ্যপ্ৰদেশৰ প্ৰধান সচিবৰ দায়িত্বত আছে প্ৰতীক হাজেলা অসম মেঘালয় কেডাৰ হিচাপে পুনৰ যোগ দিব অসমত প্ৰতীক হাজেলা এক ডাঙৰ খবৰ জনাই আছো প্ৰতীক হাজেলাৰ বিৰুদ্ধে এক ডাঙৰ কেলেংকাৰী সংগঠিত হোৱাৰ কথা বাৰম্বাৰ অভিযোগ উত্থাপন কৰিছে শাসকীয় দলে কিন্তু এইবাৰ পুনৰ চৰ্চালৈ আহিছে IS বিষয়া NRCৰ প্ৰাক্তন সমন্বয়ক অসমৰ প্ৰতীক হাজেলা কিন্তু পুনৰবাৰ হাজেলা অসমত যোগদান কৰিব বুলি এক খবৰ ওলাইছে কিন্তু এই খবৰটো কিমান সত্য সেয়া সময়তহে লক্ষণীয় হ'ব আন এটা খবৰ হৈছে অসমবাসীক সতৰ্ক কৰি বিশিষ্ট বুদ্ধিজীৱী ডাক্তৰ হীৰেণ গোহাঁইৰ আহ্বান হুঁচিয়াৰ অসমীয়া এটা গুরুত্বপূর্ণ খবর এই মুহূর্তে জনাইছো অসমৰ সাম্প্রতিক পরিস্থিতিক লৈ চিন্তা ব্যক্ত কৰিছে বিশিষ্ট বুদ্ধিজীৱী ডাক্তৰ হীৰেণ গোহাঁই অসমীয়া স্বত্নবিশী শত্ৰুৰ বিষয়ে সজাগ হবলৈ আহ্বান জনাই ডাক্তৰ হীৰেণ গোহাঁইয়ে লিখা কথাখিনি হুবহু ভাঙি ধৰা হৈছে এই মুহূর্তে জনাইছো হীৰেণ গোহাঁইয়ে অসমীয়াক লৈ কি মন্তব্য আগবঢ়াইছে কি আহ্বান জনাইছে হীৰেণ গোহাঁইয়ে লিখিছে হুঁচিয়াৰ অসমীয়া হাসিমুখে গামোচালৈ সম্বৰ্ধনা গ্ৰহণ কৰা ভণ্ড দেশপ্ৰেমীয়ে এতিয়া ভাৰত প্ৰেমৰ ভাও দি অসমৰ অস্তিত্ব লোপ কৰিবলৈ ওলাইছে নানা দিশেৰে জাতিৰ বৰ্গৰ ভেটিত হিন্দী খান্দি গতিকে আমি যিকোনো সুযোগত উত্তেজিত হৈ সময় নষ্ট কৰা মানে হ'ব শত্ৰুৰ চক্ৰান্ত মজবুত হ'বলৈ সুবিধা কৰি দিয়া শত্ৰুৱে কি বিচাৰে জনা দৰকাৰ শত্ৰুৱে বিচাৰে অসমৰ মাটি পাহাৰ হাবি বননিজ নৈ জান তেল কয়লা আৰু ভূগৰ্ভত থকা আন সম্পদ নিজৰ হাতলৈ আনি তাৰ আলমত অপৰ্যাপ্ত ধন ঘটিবলৈ অসমৰ মাজেৰে বাট উলিয়াই এছিয়াৰ অনুন্নত অঞ্চলৰ ডক্টৰ হীৰেণ গোহাঁইয়ে কৈছে সম্পদ আৰু মানুহক শোষণ কৰাৰ সুবিধা পাবলৈ ইয়াত আদানী আম্বানীৰ পৰা মাৰ্কিন অতিকায় বেংকৰ অধিকাৰীও জড়িত চৰকাৰবোৰ সিহঁতৰ বন্ধু আৰু সিহঁতৰ ধনেৰে ক্ষমতালৈ আহে এই দুই শক্তিশালী মহলৰ শত্ৰু অসমৰ অজল আৰাইজ কাৰণ তেওঁলোক বাচি থাকে এই মাটি পানী নৈ জান পাহাৰ বননিৰ মাজত তাৰ পৰা জীপ লৈ সেয়েহে এই মানুহখিনিক আগতীয়াকৈ নিৰস্ত্ৰ নিথৰুৱা কৰাৰ অভিযান চলোৱা হৈছে